নমস্কাৰ জিআৰজি ব্লগ লৈ সকলোকে স্বাগতম জনাইছো। আজি আমি আলোচনা কৰিবলৈ লৈছো স্ত্ৰী নিধি উৎসৱ সম্পৰ্কে। এছআৰএলএমৰ আণ্ডাৰত অৰ্থাৎ অসম গ্ৰামীণ জীৱিকা নিৰ্বাহ অভিযানৰ আণ্ডাৰত অনুষ্ঠিত কৰিবলৈ লোৱা হৈছে স্ত্ৰী নিধি উৎসৱ। আমাৰ যেনেকৈ শিক্ষা খণ্ডত গুণোৎসৱ হৈ গৈছে, ঠিক একে ধৰণৰ এক উৎসৱ হয় এই স্ত্ৰী নিধি উৎসৱ, যিটো উৎসৱৰ লগত জড়িত বিশেষকৈ এছআৰএলএম হ'ব যিহেতু, গতিকে এছআৰএলএমৰ আণ্ডাৰত থকা এইচএছজি VOCLF অৰ্থাৎ সেল্ফ হেল্প গ্ৰুপ, নেক্সট আহিলে ভিলেজ অৰ্গেনাইজেশ্যন অৰ্থাৎ গ্ৰাম্য সংগঠন, আৰু CLF মানে ক্লাষ্টাৰ লেভেল ফেডাৰেশ্যন, এই তিনিওটা সংগঠনক লৈ বিশেষভাৱে অনুষ্ঠিত কৰা হ'ব এই স্ত্ৰী নিধি উৎসৱ। এতিয়া স্ত্ৰী নিধি কি প্ৰথম আমি সেইটো জানি লওঁ। স্ত্ৰী নিধি হ'ল এটা অভিযান, চৰকাৰৰ কেন্দ্ৰীয় চৰকাৰৰে এটা অভিযান। এই অভিযানটো আৰম্ভ হৈছে বিশেষভাৱে SARP অভিযানৰ উদ্যোগত। SARP হ'ল ছ'চাইটি ফৰ এলিমিনেশ্যন অফ ৰুৰেল পভাৰ্টি, মানে যিবিলাক আমাৰ পিছপৰা অঞ্চল আছে সেই পিছপৰা অঞ্চলবিলাকৰ পৰা পভাৰ্টি ৰিডাকশ্যন কৰাৰ ক্ষেত্ৰত অৰ্থাৎ দৰিদ্ৰতা দূৰীকৰণৰ বাবে এই আঁচনিখন গ্ৰহণ কৰা হৈছিল। গতিকে SARP অভিযানৰ আণ্ডাৰতে অনুষ্ঠিত হ'ব স্ত্ৰী নিধি উৎসৱ, আৰু ইয়াত বিশেষভাৱে উদ্যোগ গ্ৰহণ কৰিব এছআৰএলএমে। গতিকে ASRLM অৰ্থাৎ আছাম ষ্টেট ৰুৰেল লিভলিহুড মিছনৰ আণ্ডাৰত বিশেষকৈ দৰিদ্ৰ মহিলা আছে, সেই দৰিদ্ৰ মহিলাসকলক জীৱন নিৰ্বাহৰ বাবে সুযোগ দিয়াৰ এটা উদ্যোগ হৈছে এই স্ত্ৰী নিধি উৎসৱ। এতিয়া আমি যেনেকৈ দেখিছোঁ যে গুণোৎসৱত কি কৰা হয়, আমাৰ শিক্ষা খণ্ডৰ অন্তৰ্গত যিমানবিলাক চৰকাৰী স্কুল আছে সেই স্কুলবিলাকৰ যি ইনফ্ৰাষ্ট্ৰাকচাৰ অৰ্থাৎ আন্তঃগাঁথনি, শিক্ষা যি ব্যৱস্থা বা ছাত্ৰ ছাত্ৰীৰ যি শৈক্ষিক উত্তৰণ, মানসিক উত্তৰণ, শাৰীৰিক উত্তৰণ, এই সম্পৰ্কে যিহেতু গুণোৎসৱত চোৱা হয়, ঠিক একেধৰণেৰে এই স্ত্ৰী নিধি উৎসৱো অনুষ্ঠিত কৰা হ'ব। ইয়াত তেতিয়াহ'লে কাক কাক গুৰুত্ব দিয়া হ'ব? ইয়াত প্ৰথমেই আহিলে যিহেতু এছআৰএলএমৰ আণ্ডাৰত আমি প্ৰথম বিশেষভাৱে এতিয়া জনপ্ৰিয় হৈ থকা তিনিটা ফেডাৰেশ্যন, সেই তিনিটা ফেডাৰেশ্যন হ'ল কি? প্ৰথমটোৱে হ'ল আমাৰ SSG অৰ্থাৎ আমাৰ সেইটো একেবাৰে তৃণমূল পৰ্যায়ৰ সংগঠন। তৃণমূল পৰ্যায়ৰ সংগঠনটোৰ পাছত আহিলে VOৰ পাছত CLF অৰ্থাৎ ক্লাষ্টাৰ লেভেল ফেডাৰেশ্যন। এতিয়া ব্লক লেভেল ফেডাৰেশ্যনৰ কথাও আছে, কিন্তু বিশেষকৈ গুৰুত্ব দিয়া হ'ব এই তিনিটাক। এই তিনিটাই কেনেকৈ কাম কৰিছে বিশেষভাৱে, আৰু যিখিনি এছআৰএলএমৰ উদ্দেশ্য, সেই উদ্দেশ্য পূৰণত এইকেইটা সংগঠনে কিমান দূৰ আগবাঢ়ি গৈছে, আৰু এই সংগঠনকেইটাৰ লগত জড়িত যিসকল মহিলা আছে সেই মহিলাসকলে তেওঁলোকৰ জীৱন ধাৰণৰ ক্ষেত্ৰত অৰ্থাৎ লিভলিহুডৰ ক্ষেত্ৰত তেওঁলোকে ছাষ্টেইনেবল লিভলিহুডৰ কাম হৈছেনে নাই, অৰ্থাৎ অবিৰতভাৱে তেওঁলোকৰ যি জীৱন নিৰ্বাহৰ উন্নতি সেই উন্নতি তেওঁলোকৰ হৈছেনে নাই, আৰু সেই যি আৰ্থিক উন্নতি সেই উন্নতি বহনক্ষম হৈছেনে নাই, সেই সম্পৰ্কে কি হৈছে ইয়াত চোৱা হ'ব। এতিয়া যেনেকৈ গুণোৎসৱত গ্ৰেডিং কৰা হয় ইয়াতো গ্ৰেডিং কৰা হ'ব, অৰ্থাৎ ইয়াতো কি হৈছে গ্ৰেডিং কৰি পুৰস্কৃত কৰা হ'ব। ঠিক আছে, এতিয়া এই পুৰস্কৃত কাক কাক কৰিব? তেতিয়াহ'লে SSG যিটো গোটেই সৰ্বাধিককৈ উন্নয়নৰ ক্ষেত্ৰত কাম কৰি আছে, অৰ্থাৎ উন্নয়ন মানে কি, যিহেতু আমি জানোৱেই যে এই গোটেই আঁচনিখন আত্মসহায়ক গোটৰ যিখন দীনদয়াল অন্ত্যোদয়া যি আঁচনি, সেই আঁচনিখনৰ আণ্ডাৰত যিসকলে কাম কৰিছে মানে SSG গঠন হৈছে, সেই SSGবিলাকৰ মূল লক্ষ্য হৈছে যাতে তেওঁলোকে কি হয় অবিৰত বহনক্ষম উন্নয়ন সাধন কৰিব পাৰে, কাৰ ব্যক্তিগতভাৱে, আৰু সেই ব্যক্তিগতভাৱে হ'লেই সি কি হৈছে সামাজিক হ'ব, যিহেতু ব্যক্তিৰ কি হৈছে সমষ্টিৰ হৈছে সমাজ। এতিয়া সেই ক্ষেত্ৰত কোনে কিমান বেছি কাম কৰিব পাৰিছে, অৰ্থাৎ কোনটো SSGত যিসকল সদস্য আছে সেই সদস্যসকলৰ কোনটো SSGৰ সদস্যসকলৰ কি হৈছে এই লিভলিহুডৰ ক্ষেত্ৰত তেওঁলোকে বেছি কাম কৰিব পাৰিছে, বা মানে তেওঁলোক বেছিকৈ উপকৃত হৈছে। অৰ্থাৎ এনেকুৱা হ'ব, আমি এণ্ট্ৰিপ্ৰিনিয়ৰশ্বিপৰ ক্ষেত্ৰত যদি চাওঁ, মানে উদ্যোগীকৰণৰ ক্ষেত্ৰত কোনোবাই উদ্যোগ প্ৰতিষ্ঠা কৰিব পাৰিছে নেকি, বহুত আত্মসহায়ক গোট আছে, তেওঁবিলাকে কি হৈছে বহুত আৰ্থিক দিশত তেওঁলোক বহুত আগবাঢ়ি গৈছে। গতিকে এই কথাখিনি চোৱা হ'ব। তাৰ লগত কি হৈছে SSG গোটৰ যি গ্ৰেডিঙত কাৰ কেনেকুৱা সেইটো চোৱা হ'ব, আৰু তাৰ লগতে SSG গোটবিলাকৰ যিসকল মহিলা সেই মহিলাসকলৰ সামাজিক শৈক্ষিক উত্তৰণ কেনেকুৱা হৈছে সেই কথাখিনিও ইয়াৰ লগত আহিব। গতিকে SSG কথা সেইখিনি আহিলে, আৰু SSGত বিশেষকৈ গ্ৰেডিং কৰোঁতে এইখিনি চোৱা হয় যে তেওঁলোকে পঞ্চসূত্ৰ মানি চলিছেনে নাই, দশসূত্ৰ মানি চলিছেনে নাই, সেই কথাখিনি আহিবই।
এতিয়া তাৰ পাছত আহিব ভিঅ'কো ঠিক তেনেকৈ চোৱা হ'ব যিহেতু SSGৰ আমি জানো মেম্বাৰ দুজন মেম্বাৰ লৈ পেলাই কি হৈছে 10-15টা SSG লগ খাই এটা ভিঅ' হয় ঠিক তেনেকৈ কি হৈছে 10-15টা ভিঅ' লগ খাই এটা CLF হয় এতিয়া সেই প্ৰতিটোতে কি হৈছে প্ৰতিটোৰে কাৰ্য কেনেকুৱা হৈছে তেওঁলোকৰ সামাজিক যি বৰঙনি সেই বৰঙনি কেনেকুৱা সেই বৰঙনি কিন্তু আমি চাব লাগিব যেহেতু এই অনুষ্ঠানবিলাক এনেকুৱা নহয় যে এওঁলোকে অকল কি হৈছে স্বেচ্ছামূলকভাৱে কাম কৰা স্বেচ্ছাসেৱক অনুষ্ঠান অকল নহয় এই অনুষ্ঠানবিলাকে আৰ্থিক সবলতা বৃদ্ধিৰ বাবে কাম কৰে গতিকে এই অৰ্থনৈতিকভাৱে মহিলা সবলীকৰণত তেওঁলোকৰ ভূমিকা কি কোনে কেনেকুৱা ধৰণৰ কাম কৰিছে সেই গোটেই বস্তুখিনি ইয়াত চোৱা হ'ব তাৰ পাছত ভিঅ'ৰ এতিয়া আমি জানো যে ভিঅ'ৰ কিমানখিনি বুক আছে অৰ্থাৎ ভিঅ'ই মেইনটেইন কৰিবলগীয়া যিমান কিতাপ আছে যিমান বহি আছে সেই বহিবিলাক তেওঁলোকে কেনেকৈ মেইনটেইন কৰিছে সেই ক্ষেত্ৰত বুক কিপিঙৰ ক্ষেত্ৰত তেওঁলোকৰ কেনেকুৱা ধৰণৰ পাৰফৰ্মেঞ্চ সেইখিনি চোৱা হ'ব ঠিক একেদৰে CLFৰ বুক কিপিং কেনেকুৱা CLFৰ যিমানখিনি মেইনটেইনিং CLFে কৰিব লাগে বা CLFৰ যিটো অঞ্চল সেই অঞ্চলটোত CLFে কেনেকৈ কাম কৰি আছে তেওঁলোকৰ পাৰদৰ্শিতা ইয়াত চোৱা হ'ব গতিকে এই গোটেইখিনি চাই কি কৰা হ'ব তিনিটা বিশেষভাৱে পুৰস্কাৰ থাকিব যিকেইটা ফাৰ্ষ্ট ছেকেণ্ড থাৰ্ড তাৰ পাছতো কিন্তু আৰু 10টামান বিশেষ পুৰস্কাৰ ঘোষণা কৰা হ'ব বুলি বিশেষ সূত্ৰে মই জানিব পাৰিছোঁ এতিয়ালৈকে কিন্তু এই স্ত্ৰী নিধি উৎসৱৰ ওপৰত সম্পূৰ্ণ পৰিকল্পনা জনা হোৱা নাই কিন্তু এই উৎসৱ যিহেতু হ'বই গতিকে এই উৎসৱত যিসকল বেষ্ট হ'ব তেওঁলোকক কি হ'ব অতিৰিক্তভাৱে লোন দিয়া হ'ব সেই কথাটো আপোনালোকে চাব প্ৰথম গুৰুত্বপূৰ্ণ সেইটোৱেই যিহেতু তেওঁলোকক অতিৰিক্তভাৱে লোন দিয়া হ'ব আৰু কি হৈছে বহুত কম সুদত লোন দিয়া হ'ব আৰু সকলোতকৈ ডাঙৰ কথা প্ৰয়োজন অনুসৰি তাৎক্ষণিকভাৱে তেওঁলোকে কি হৈছে লোন পাব সেইটো এটা ইয়াৰ এডভান্টেজ মানে 48 ঘণ্টাত এটা লোন দিব পৰা হয় গতিকে এইখিনিয়ে হ'ল স্ত্ৰী নিধি উৎসৱৰ মূল কথা গতিকে যিসকল SSGৰ লগত জড়িত হৈ আছে ভিঅ'ৰ লগত জড়িত হৈ আছে CLFৰ লগত জড়িত হৈ আছে তেওঁলোকে পূৰ্ণ উদ্যমেৰে পৰিকল্পিতভাৱে এই উৎসৱৰ বাবে তেওঁলোকে প্ৰস্তুতি অব্যাহত ৰাখক যেহেতু এই প্ৰস্তুতি এনেকুৱা নহয় অকল ফাৰ্ষ্ট ছেকেণ্ড পাব এখন মানপত্ৰ পাব কথাটো তেনেকুৱা নহয় আৰ্থিকভাৱেও আপোনালোক বহুত সবল হ'ব এই পুৰস্কাৰটো যদি পাব পাৰে গতিকে আজিলৈ মই আপোনালোকক জাষ্ট স্ত্ৰী নিধি এই উৎসৱ সম্পৰ্কে আপোনালোকক অৱগত কৰিলোঁ যদি আপোনালোকে গম পাইছে নিশ্চয় ভাল কথা আৰু যদি গম নাই পোৱা ইয়াৰ পৰা প্ৰথমবাৰৰ বাবে গম পাইছে তেতিয়াহ'লে কমেণ্ট কৰি জনালে মোৰ নিশ্চয় ভাল লাগিব আৰু এই স্ত্ৰী নিধি উৎসৱৰ বাবে কেনেকৈ প্ৰিপাৰেশ্যন চলাব নেক্সট পৰ্যায়ত মই আলোচনা কৰিবলৈ চেষ্টা কৰিম আজিলৈ ইমানেই ধন্যবাদ